নমস্কাৰ খবৰ মহানগৰ ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী। ৰাহুল গান্ধীৰ বিৰুদ্ধে গুৱাহাটীত এজাহাৰ দাখিল কৰিছে অনুসূচিত জাতি মৰ্চা মহানগৰ জিলা সমিতিয়ে। দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে। সংৰক্ষণ ব্যৱস্থাৰ বিৰুদ্ধে কৰা মন্তব্যৰ বিৰোধিতাৰে গোচৰ ৰুজু কৰা হ'ল। আমেৰিকাত সংৰক্ষণৰ ব্যৱস্থাৰ বিৰুদ্ধে মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছিল। পুনৰবাৰ জনাইছো যে ৰাহুল গান্ধীৰ বিৰুদ্ধে গুৱাহাটীত এজাহাৰ দাখিল কৰা হৈছে। এজাহাৰ দাখিল কৰিছে অনুসূচিত জাতি মৰ্চা মহানগৰ জিলা সমিতিয়ে। দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল। সংৰক্ষণ ব্যৱস্থাৰ বিৰুদ্ধে কৰা মন্তব্যৰ বিৰোধিতাৰে গোচৰ। আমেৰিকাত সংৰক্ষণৰ ব্যৱস্থাৰ বিৰুদ্ধে মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে। আৰু ফোনলাইনত আছে আমাৰ সাংবাদিক দীপাংকৰ দাস। দীপাংকৰ, গুৱাহাটী মহানগৰীৰ ৰাহুল গান্ধীৰ বিৰুদ্ধে এজাহাৰ। নিশ্চয় খুব এটা গুৰুত্বপূৰ্ণ খবৰ ৰচিতা যদি চায়, কাৰণ আজিৰ দিনটোত যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে গুৱাহাটীকে ধৰি ৰাজ্যৰ আন এটা প্ৰান্তত ইতিমধ্যে কিছু সময় পূৰ্বে আমাৰ হাতত খবৰ আহিছে যে হোজাই আৰক্ষী থানাতো ইতিমধ্যে এজাহাৰ দাখিল কৰিছে এই ধৰণৰ সংৰক্ষণ ব্যৱস্থাৰ যি বিৰোধী মন্তব্য কৰিছিল ৰাহুল গান্ধীয়ে। যদি আমি চাওঁ তেতিয়াহ'লে 12 দিন পূৰ্বে আমেৰিকাত গৈ ৰাহুল গান্ধীয়ে ভাৰতৰ সংৰক্ষণ ব্যৱস্থা আছে এই গোটেই ব্যৱস্থাটোৰ বিৰুদ্ধে তেওঁ মাত মাতিছিলে। আটাইবোৰ সংৰক্ষণ ব্যৱস্থা উঠাই দিব লাগে বুলি এক প্ৰকাৰ তেওঁ মন্তব্যত তেওঁৰ গোটেই গতিবিধি প্ৰকাশ পাইছিলে। আৰু এই গোটেই বিষয়টোক লৈ বিভিন্ন দল সংগঠন জাঙুৰ খাই উঠিছিল। আৰু বিশেষকৈ আজিৰ দিনত যদি চাওঁ গুৱাহাটী মহানগৰীৰ দিছপুৰ আৰক্ষী থানাত অনুসূচিত জাতি মৰ্চাই আজি এখন এজাহাৰ দাখিল কৰিছে। আৰু গোটেই ঘটনাটোক লৈ ইতিমধ্যে দিছপুৰ আৰক্ষী থানাত হয়তো নিশাৰ ভাগলৈকে এটা গোচৰ ৰুজু হ'ব পাৰে। ইতিমধ্যে হোজাইৰ পৰাও খবৰ আহিছে তাতো ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে। গতিকে গোটেই বিষয়টোক লৈ সংৰক্ষণ ব্যৱস্থাটোৰ বিৰুদ্ধে যিহেতু মাত মাতি গোটেইবাৰ বিপদত পৰাৰ নিচিনা এটা ঘটনা সন্মুখীন হৈছে ৰাহুল গান্ধী। আৰু গোটেই আইনী প্ৰক্ৰিয়াৰ মাজত কিদৰে ৰাহুল গান্ধী সোমাই পৰিব বা কি ধৰণৰ এটা তেওঁৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেয়া কিন্তু নিশ্চয় লক্ষণীয় হ'ব। দিছপুৰৰ খবৰ আহি পৰিছে হোজাই, ইয়াৰ বাহিৰেও ৰাজ্যৰ আন আন প্ৰান্ততো থানাটো গোচৰ ৰুজু কৰাৰ সম্ভাৱনা থাকিব পাৰে। নিশ্চয় ইতিমধ্যে এছ টি হওক এছ টি অৰ্থাৎ অ' বি চি অৰ্থাৎ যি ধৰণৰ সংৰক্ষণ ব্যৱস্থা আমি নিশ্চয় জানো দৰ্শকসকলক ইতিমধ্যে জ্ঞাত যে বাংলাদেশত এই ধৰণৰ সংৰক্ষণ ব্যৱস্থাটোক লৈ ইতিমধ্যে কেইটামান দিন পূৰ্বে আমি যি উত্তপ্ত পৰিস্থিতি দেখিবলৈ পালোঁ, আনকি তাত প্ৰধানমন্ত্ৰীৰ গাতিও আনকি হেৰুৱাবলগীয়া ধৰণৰ এটা ঘটনা সংঘটিত হ'ল। তাৰ বিপৰীতে এইবাৰ যদি চাওঁ আমাৰ দেশখনৰে বিৰোধী দলপতি এগৰাকীয়ে বিৰোধী ৰাজনৈতিক দল এটাৰ নেতাগৰাকীয়ে এই ধৰণৰ মন্তব্য কৰি বা তেওঁ নিজে বিপদত পৰিছে। আৰু গোটেই আইনৰ মেৰপাকত গোটেই বিষয়টো সোমাই পৰিব, আইনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়াও নিশ্চয় লক্ষণীয় হ'ব। কিন্তু গুৰুত্বপূৰ্ণ খবৰ নিউজ 18 অসম নৰ্থ ইষ্ট দৰ্শকসকলক জনাইছো যে গুৱাহাটীকে ধৰি ৰাজ্যৰ আন আন প্ৰান্ততো কিন্তু বহু সংখ্যক গোচৰ ৰুজু হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। ইতিমধ্যে হোজাই আৰু গুৱাহাটীত দুখন আৰক্ষী থানাত বৰ্তমান দুটা গোচৰ ৰুজু কৰা হৈছে। ৰাজ্যত প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহ। কামৰূপ মেট্ৰ'ৰ বিদ্যালয়ৰ পাঠদানৰ সময় সালসলনি কৰা হৈছে। গৰমৰ প্ৰতি লক্ষ্য ৰাখি গ্ৰহণ কৰা হৈছে বিশেষ পদক্ষেপ। পুৱা 7:30 বজাৰ পৰা আৰম্ভ হ'ব পাঠদান। দিনৰ 12 বজাৰ ভিতৰত শেষ কৰিব লাগিব পাঠদান। শ্ৰেণীকোঠাৰ ভিতৰত প্ৰাৰ্থনা কৰিবলৈ আহ্বান জনোৱা হৈছে। শিক্ষাৰ্থীসকলক পৰ্যাপ্ত পানী খোৱাৰ ব্যৱস্থা কৰোৱাৰো আহ্বান জনোৱা হ'ল। শিক্ষাৰ্থীক কোট টাই পিন্ধিবলৈ বাধ্য কৰিব নোৱাৰিব কৰ্তৃপক্ষই যিটো উৎকট গৰম, আৰু সেইবাবে শিক্ষাৰ্থীসকল যাতে এই উৎকট গৰমত কিছু পৰিমাণে সকাহ লাভ কৰিব পাৰে তাৰ বাবে কোট বা টাই তেওঁলোকক স্কুল কৰ্তৃপক্ষই পৰিধান কৰিবলৈ বাধ্য কৰাব নোৱাৰিব। কামৰূপ মেট্ৰ'ৰ বিদ্যালয় পাঠদানৰ সময় সালসলনি কৰাৰ কথা চিন্তা কৰা হৈছে। গৰমৰ প্ৰতি লক্ষ্য ৰাখিয়ে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰা হৈছে। পুৱা 7:30 বজাৰ পৰা পাঠদান আৰম্ভ হ'ব আৰু দিনৰ 12 বজাৰ ভিতৰত শেষ কৰিব লাগিব পাঠদান। আৰু শ্ৰেণীকোঠাৰ ভিতৰতে প্ৰাৰ্থনা কৰিবলৈ আহ্বান জনোৱা হৈছে। শিক্ষাৰ্থীসকলক পৰ্যাপ্ত পানী খোৱাৰো আহ্বান জনোৱাৰ বাবে ব্যৱস্থা কৰিবলৈ কোৱা হৈছে। লগতে কোট টাই পিন্ধিবলৈ স্কুল কৰ্তৃপক্ষই বাধ্য কৰিব নোৱাৰিব শিক্ষাৰ্থীসকলক। উৎকট গৰমে দহিছে সমগ্ৰ ৰাজ্য। বঙাইগাঁৱত গৰমৰ প্ৰকোপ বৃদ্ধি পাইছে। প্ৰচণ্ড গৰমৰ বাবে শ্ৰেণীকোঠাত ঢলি পৰিছে এগৰাকীৰ পিছত আন এগৰাকী ছাত্ৰী। পাঠদান চলি থকাৰ সময়তে ঘটিলে ঘটনা। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ পীৰা ধৰা হাইস্কুলত এই ঘটনা সংঘটিত হৈছে। শ্ৰেণীকোঠাতে ঢলি পৰা ছাত্ৰী দুগৰাকী হৈছে নৱম শ্ৰেণীৰ। প্ৰচণ্ড গৰমৰ বাবে এইদৰে ছাত্ৰী দুগৰাকী অচেতন হৈ পৰে। অভয়াপুৰী মহাবিদ্যালয়তো ঢলি পৰিল আন এগৰাকী ছাত্ৰী। বিদ্যালয়খনত পাঠদান চলি থকা সময়ছোৱাতেই উম্মে হাবিবা নামৰ ছাত্ৰীগৰাকী ঢলি পৰে। এইটো আচলতে বৰ্ধিত যিটো তাপমাত্ৰা এইটোৰ কাৰণেই হ'ব পাৰে বুলি মই ভাবোঁ।
কিন্তু এইটো মানে কি আজি মানে কেইদিনৰ পৰাই আগে পিছে এনেকুৱা ঘটনা হৈ আছে, দুই এটা কেছ ডেইলি ওলাই আছে আৰু তাৰ মাজতে এই যোৱা দুই তিনিদিনৰ পৰা এই অসম চৰকাৰে কিবা ছেল্ফ ডিফেন্সৰ ব্যৱস্থা কৰিছে। এই মই ভাবোঁ যে ইমান গৰমৰ মাজত এই ল'ৰা ছোৱালীক যিটো ছেল্ফ ডিফেন্সৰ ব্যৱস্থা কৰিছে এইটো আচলতে ঠিক হোৱা নাই মই ভাবোঁ। উৎকট গৰমে দুহিছে সমগ্র রাজ্য, তিনিৰ পৰা চাৰি দিনলৈ রাজ্য চল্লিশ ডিগ্রি সেলসিয়াসলৈ তাপমাত্রা বৃদ্ধির সম্ভাবনা আছে। শারদীয় বতৰত ক্রমাৎ ঊর্ধ্বমুখী হৈছে পাৰস্তম্ভ। জুন জুলাই দেহ পুৰি নিয়া গৰমৰ পৰিৱৰ্তে ছেপ্টেম্বৰৰ মাজভাগত হঠাতে বতৰৰ পৰিৱৰ্তন ঘটিছে আৰু আজিৰ দিনটোত মহানগৰীৰ তাপমাত্রা ঊনচল্লিশ ডিগ্রিলৈ বৃদ্ধি পাইছে। শনিবাৰে আৰু দেওবাৰে গুৱাহাটী মহানগৰীত চল্লিশৰ পৰা একচল্লিশ ডিগ্রিলৈ বৃদ্ধি পাব পাৰে তাপমাত্রা। কেৱল গুৱাহাটী মহানগৰীতে নহয়, তিনিচুকীয়া, ডিব্ৰুগড় আৰু যোৰহাটত সাতত্ৰিশ ডিগ্ৰী, কাজিৰঙাত ঊনচল্লিশ ডিগ্ৰী, নগাঁৱত চল্লিশ ডিগ্ৰী, বিশ্বনাথত সাতত্ৰিশ ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি। তিনিচুকীয়া, ডিব্ৰুগড় আৰু যোৰহাটত সাতত্ৰিশ ডিগ্ৰী, কাজিৰঙা ঊনচল্লিশ ডিগ্ৰী, নগাঁৱত চল্লিশ ডিগ্ৰী, বিশ্বনাথত সাতত্ৰিশ ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব। নলবাৰীত একচল্লিশ ডিগ্ৰী, বৰপেটাত চল্লিশ ডিগ্ৰী আৰু ধুবুৰীত চল্লিশ ডিগ্ৰীলৈ তাপমাত্ৰা পাব পাৰে বৃদ্ধি। নলবাৰীত একচল্লিশ, বৰপেটাত চল্লিশ আৰু ধুবুৰীত ঊনচল্লিশ ডিগ্ৰীলৈ তাপমাত্ৰা বৃদ্ধি পাব। অহা তিনিৰ পৰা চাৰি দিনলৈ ৰাজ্যৰ ঠাই ভেদে পাৰস্তম্ভ চল্লিশৰ পৰা বিয়াল্লিশ ডিগ্ৰীলৈ বৃদ্ধি পাব। অহা দেওবাৰে ৰাজ্যত গৰমে এই বছৰৰ অভিলেখ ৰচাৰ সম্ভাৱনা। চল্লিশ ডিগ্ৰী পৰ্যন্ত হ'ব পাৰে তাপমাত্ৰা। অহা চাৰিৰ পৰা পাঁচ দিনলৈ অসমত বৰষুণ হোৱাৰ কোনো সম্ভাৱনা নাই। অন্ততঃ সাতাইছৰ পৰা আঠাইছ ছেপ্টেম্বৰলৈ বৰষুণ অহাৰ সম্ভাৱনা কম। ভাদ মাহত গৰমে দহাৰ পিছত এইবাৰ আহিনতো সূৰ্যদেৱে দহিব ৰাজ্যবাসীক। বতৰৰ অস্বাভাৱিক পৰিৱৰ্তনৰ বাবেই বৰষুণ কম হোৱাত আহিব গ্ৰীষ্ম প্ৰবাহ। উল্লেখযোগ্য যে 2004 চনৰ ছেপ্টেম্বৰ মাহৰ পৰা ৰাজ্যত শীতৰ আগমন হৈছিল আৰু ইয়াৰ বিপৰীতে এইবাৰ চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহত শীতৰ আগমনৰ পৰিৱৰ্তে গ্ৰীষ্ম প্ৰবাহে দহিছে ৰাজ্যবাসীক। হঠাৎ বতৰৰ পৰিৱৰ্তনৰ প্ৰভাৱ পৰিছে ঋতুৰ পৰিৱেশতো। আহিন মাহ সোমাল যদিও এতিয়ালৈ ৰাজ্যত শৰতৰ আগমনৰ বিশেষ উমঘাম নাই। কিছু কিছু ঠাইত কহুৱা ফুলিছে কিন্তু আহিনমহীয়া শেৱালিৰে আমূলমূল হোৱা নাই অসমৰ গাঁওবোৰৰ পদূলি। আহিনমহীয়া নিয়ৰত চোতালৰ দুবৰি, বাটৰ কাষৰ বন তিতা নাই। প্ৰকৃতিয়ে এতিয়াও ভালদৰে দিয়া নাই শৰতৰ আগমনৰ বতৰা। শৰতৰ দুৱাৰদলিত থকাৰ পিছতো ৰাজ্যত মৃদু শীতৰ পৰশ পৰা নাই। ইয়াৰ বিপৰীতে অক্টোবৰৰ ওচৰলৈ ৰাজ্যত প্ৰচণ্ড গৰমৰহে আশংকা দেখা দিছে। বতৰ বিজ্ঞান এপসমূহৰ পূৰ্বানুমান মতে সাতাইছৰ পৰা আঠাইছ ছেপ্টেম্বৰলৈ বৰষুণ নাহিব পাৰে। তাৰ বিপৰীতে তাপমান থাকিব পঁয়ত্ৰিশ ডিগ্ৰীৰ ওপৰত আৰু অনুভৱ হ'ব ছয়চল্লিছৰ পৰা সাতচল্লিছ ডিগ্ৰীৰ। এনে পৰিস্থিতিত মিনি হিট ৱেভৰ সন্মুখীন হ'ব পাৰে অসমবাসী। সেয়েহে অনাগত দিনকেইটাত গৰমৰ পৰা হাত সাৰি থাকিব পৰাকৈ সকলো সতৰ্ক হোৱাটো উচিত। যোৱা কেইদিনত আমাৰ অসমৰ প্ৰায়বোৰ জেগাতে যিটো দিনৰ ভাগৰ উষ্ণতা, এই দিনৰ ভাগৰ উষ্ণতা স্বাভাৱিক উষ্ণতাতকৈ চাৰিৰ পৰা ছয় ডিগ্ৰী চেণ্টিগ্ৰেড বেছি হৈছে আৰু এইটো হোৱাৰ মূলতঃ কাৰণ হ'ল যে এইবাৰ ছেপ্টেম্বৰ মাহত বৰষুণৰ পৰিমাণ যথেষ্ট কম। যোৰহাটত যোৱাকালি আপোনাৰ 37.1 ডিগ্ৰী চেণ্টিগ্ৰেড, গুৱাহাটীত 39 ডিগ্ৰী চেণ্টিগ্ৰেড, লখিমপুৰত 39 ডিগ্ৰী চেণ্টিগ্ৰেড। গতিকে হ'ব লাগে আচলতে 32 থাকিব লাগে এইখিনি সময়ত, কাৰণ আপোনাৰ শৰৎ আহি আছে। এইখিনি সময়ত 32-33 ইজ দ্য নৰ্মেল। গোটেই নৰ্মেলকৈ যেতিয়া আপোনাৰ 37 হ'ল, গতিকে 5-6 ডিগ্ৰী চেণ্টিগ্ৰেড আপোনাৰ টেম্পাৰেচাৰ স্বাভাৱিকৈ বেছি আছে। ছেপ্টেম্বৰ মাহত এনেকুৱা হৈছে আমাৰ, যোৱা 21 চনতো হৈছিলে, যে আমাৰ যদি চাওঁ অসমৰ আমাৰ যিটো জলবায়ু, অসমৰ জলবায়ুত হৈছে কি আপোনাৰ আগষ্ট মাহটো আটাইতকৈ গৰম মাহ, কিন্তু যেতিয়া ছেপ্টেম্বৰ বৰষুণ অস্বাভাৱিক হাৰত হ্ৰাস পায় তেতিয়াহ'লে আমাৰ ছেপ্টেম্বৰ আমাৰ টেম্পাৰেচাৰটো বহুত বাঢ়ি যায়। আৰু যোৱা 2021 চন, 2023 চন আৰু 2024 চন এই বছৰো আপোনাৰ টেম্পাৰেচাৰটো ছেপ্টেম্বৰ আটাইতকৈ বেছি, তাৰমানে 21 হৈছিলে আৰু 2013 হৈছিলে, 2013 হৈছিলে, 2013 আপুনি যদি চাই বৰষুণ হৈছিলে 83 মিলিমিটাৰ। এতিয়া যোৰহাটত আপোনাৰ বৰষুণ হ'ব লাগে 240 মিলিমিটাৰ। গতিকে 2013 চনত 83 মিলিমিটাৰ যথেষ্ট কম, ঠিক তেনেকৈ 2021 চনত আপোনাৰ 125 মিলিমিটাৰ। গতিকে 240 বহুত কম হৈছিলে আৰু সেইকাৰণে টেম্পাৰেচাৰটো বছৰটোৰ ছেপ্টেম্বৰ মাহটো আটাইতকৈ সতেজ মাহ আছিলে। অৰুণাচলত ভয়ংকৰ ডাৱৰ বিস্ফোৰণৰ ঘটনা। চিয়মি জিলাৰ মেচুকাৰ দাৰ্জিলিঙত ডাৱৰ বিস্ফোৰণত এনেধৰণৰ ঘটনা সংঘটিত হৈছে। আজি পুৱাৰ ভাগত ডাৱৰ বিস্ফোৰণ আৰু এই বিস্ফোৰণৰ ফলত অঞ্চলজুৰি ব্যাপক ক্ষয় ক্ষতি হয়। বানত উটি যায় অঞ্চলটোৰ বহু ঘৰ বাৰী।
ডাঙৰ বিস্ফোৰণৰ ফলত অৰুণাচলত এনেধৰণৰ পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। চিয়মি জিলাৰ মেচুকাৰ দৰ্জিলিঙত এনেধৰণৰ ডাঙৰ বিস্ফোৰণ ফলত অঞ্চলটোৰ ব্যাপক ক্ষয়ক্ষতি হৈছে। পানীৰ ঢলে বুৰাই নিছে সমগ্ৰ অঞ্চল, বানত উটি গৈছে অঞ্চলটোৰ বহু ঘৰ বাৰী। আৰু এনেধৰণে অৰুণাচলত দেখিবলৈ পোৱা গৈছে যে ডাৱৰ বিস্ফোৰণৰ ফলত এই দৃশ্য য'ত বহু ঘৰ বাৰী ইতিমধ্যে বিনষ্ট হৈছে। চিয়মি জিলাৰ মেচুকাৰ এই অঞ্চল দেখুৱাইছোঁ য'ৰ ডাৱৰ বিস্ফোৰণ, আৰু ডাৱৰ বিস্ফোৰণৰ ফলত এয়া দলঙৰো যথেষ্ট অংশ ক্ষয়ক্ষতি হৈছে, অৰ্থাৎ যাতায়াত ব্যৱস্থাৰটো ব্যাপক ক্ষয়ক্ষতি হোৱা দেখিবলৈ পোৱা গৈছে। ঘৰ দুৱাৰ ঢাহি মুহি নিছে এই প্ৰবল সোঁতে। মেচুকাৰ দৰ্জিলিঙত এই ডাৱৰ বিস্ফোৰণ আজি পুৱাৰ ভাগত সংঘটিত হৈছে, য'ত অঞ্চলজুৰি এনেদৰে বহু ঘৰ বাৰী, লগতে যিসমূহ দলং আছিল যোগাযোগৰ মাধ্যমো এনেদৰে ব্যাপক লোকচানৰ অৰ্থাৎ ক্ষতিগ্ৰস্ত হৈছে। যাতায়াত ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে। ৰাস্তা ঘাট পদূলি এনেধৰণৰ এই ডাৱৰ বিস্ফোৰণত যথেষ্ট ক্ষয়ক্ষতি হৈছে। প্ৰকাণ্ড গছ উফালি পৰিছে। পলাশবাৰীৰ ভাগমতী পাৰৰ বিধ্বংসী অগ্নিকাণ্ড, চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অধিক ভয়াৱহ হৈ পৰিছে জুই। টেণ্ট হাউচৰ 20 লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত। এটা ধান বনা মিলো জাহ যায় অগ্নিকাণ্ডত, অগ্নিনিৰ্বাপক বাহিনীৰ প্ৰচেষ্টা নিৰ্বাপন হয় জুই। টেণ্ট হাউচৰ 20 লক্ষাধিক সামগ্ৰী ইতিমধ্যে ভস্মীভূত হৈছে। পলাশবাৰীৰ ভাগমতী পাৰত এই বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা, চিলিণ্ডাৰ বিস্ফোৰণৰ ফলত অধিক ভয়াৱহ ৰূপ ধাৰণ কৰে জুয়ে। টেণ্ট হাউচৰ 20 লক্ষাধিক টকাৰ সামগ্ৰী ভস্মীভূত হৈছে। এটা ধান বনা মিলো এই অগ্নিকাণ্ডত জাহ গৈছে আৰু জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত ৰাখিছে অগ্নিনিৰ্বাপক বাহিনীৰ দলে। দেখিছোঁ বহুত ওপৰলৈকে জুই, মানে এটা ভয়ংকৰ জুই। তাৰপিছত সেইখিনি আমি দেখিছোঁ, তাৰপিছত বাকী বচনি বুলি বুলি কৈছে মানুহে কাৰো একো অহা নাই, মানে এনেই মোটামুটি শুনে 10 বছৰ 20 লাখমান টকা মাল আছিল গোটেইখিনি উঠাই গৈছে। বিজেপিৰ সদস্য ভৰ্তি অভিযানত অংশ ল'লে সৰ্বানন্দ সোণোৱালে। লখিমপুৰত উপস্থিত হ'ল কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। মুঠ 3টা স্থানত সদস্য অভিযানত ল'লে অংশ। লখিমপুৰতো সদস্য ভৰ্তি সভাত তেনেধৰণৰ সন্তোষজনক উপস্থিতি দেখিবলৈ পোৱা নগ'ল। মুঠ 3টা স্থানত সদস্য ভৰ্তি অভিযানত অংশগ্ৰহণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিজেপিৰে সদস্য ভৰ্তি অভিযান অব্যাহত আছে। লখিমপুৰত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল উপস্থিত হয়। মুঠ 3টা স্থানত আজি সদস্য ভৰ্তি অভিযানত তেওঁ অংশগ্ৰহণ কৰিছে, কিন্তু লখিমপুৰতো বা আন 2টা স্থানতো তেনেধৰণৰ খুব এটা বেছি সংখ্যক লোকে এই অভিযানত অংশগ্ৰহণ কৰা নাই। সেৰেঙা উপস্থিতি কিন্তু সন্তোষজনক উপস্থিতি নহয়। ইমান গৰমতো ৰাইজে কিমান আন্তৰিকতা আহিছে, উৎসাহ ৰাইজৰ মাজত যিখিনি উৎসাহ উদ্দীপনা আছে মই সঁচাই ভাল পাইছোঁ। আৰু লখিমপুৰ ৰাইজ সদায় মোৰ বাবে নমস্য, আৰু তেখেতসকলৰ যিখিনি একাগ্ৰতা, তেখেতসকলৰ যিখিনি ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতি যিখিনি আন্তৰিকতা, ইতিমধ্যে যোৱা নিৰ্বাচনবিলাকত আপোনালোকে দেখিছে সদায় প্ৰতিটো নিৰ্বাচনত আন্তৰিকতা তেখেতসকলে সহায় কৰি আহিছে। আৰু এইবাৰো মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত অহা 5 বছৰ ভাৰতবৰ্ষক বিশ্বৰ 3য় সৰ্ববৃহৎ অৰ্থনীতি হিচাপে গঢ়ি তোলাৰ উদ্দেশ্যে আৰু অসমকো অন্যতম শক্তিশালী আত্মনিৰ্ভৰ এখন অসম হিচাপে গঢ়ি তোলাৰ নিমিত্তে তেখেতসকলে ভাৰতীয় জনতা পাৰ্টীৰ সদস্য পদ গ্ৰহণ কৰিছে আন্তৰিকতাৰে, আৰু সমাজ সেৱা, দেশ সেৱা, জাতি সেৱা কৰিবৰ বাবে এইখিনি তেখেতসকলে আন্তৰিকতা দেখুৱাইছে। ঠিকাদাৰ প্ৰতিবাদত স্থবিৰ হৈ পৰিছে জি এম চি, য'ত এনেধৰণৰ এটা পৰিৱেশৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। গুৱাহাটীৰ উন্নয়নমূলক কাম কাজ স্থবিৰ হৈ পৰিছে। বিল নোপোৱাৰ বাবে ঠিকাদাৰে বন্ধ কৰি দিলে নলা নিৰ্মাণৰ কাম। প্ৰাপ্য বিল বিচাৰি গুৱাহাটী পৌৰ নিগম কাৰ্যালয়ৰ সন্মুখত
প্রতিবাদত বহিল ঠিকাদার সকল অভিযোগ অনুসরি বিগত প্রায় আটটা মাহে জি এম সিয়ে মোকলাই দিব পৰা নাই ঠিকাদার ধন প্রায় ১০০ কোটি টাকার বিল পোৱা নাই ঠিকাদার সকলে এস ও পি ডির ফান্ডর ধন মোকলাই দিয়া নাই গুৱাহাটী পৌর নিগমে পূজার প্রাক্ষণত কামর প্রাপ্য ধন মোকলাই দিয়ার দাবি ঠিকাদার সকলের প্রাপ্য বিল নাপালে পূজার পূর্বে গুৱাহাটীর বহু কাম আধুরা হয়ে থাকিব বলে হুঙ্কার দিলে ঠিকাদার সকলে আমি এটা বর্তমান চলিব নোৱাৰা হৈছোঁ মানে পূজা আহিছে ঘরের ফেমিলি কাপড় কানি আনকি দিবর কারণে পয়সা নাই লেবার মিস্ত্রিক আমি বহুত বাকি দিব লাগা আছে একেলগে তারমানে বহুতখিনি টেন্ডার মারিছো টেন্ডার মারি কামও পালো কাম পাই কিন্তু যি হোক টানে মুড়ে আমি কামত দেরি করা নাই যেটু আমার কন্ডিশন মতে টাইম পাইছো সেই টাইমত আমি কাম উঠাই দিছো মোর কাম শেষ হওয়া মানে আঠমাহ নমাহ এক বছর পর্যন্ত হয়ে গেল আজিলৈ এতিয়ালৈ মই পেমেন্ট পোৱা নাই মই একদম হাতজোৰ কৰি মুখ্যমন্ত্রী ডাঙৰীয়াক মই অনুরোধ কৰিছো আমাৰ এই জি এম চি যাতে কন্ট্ৰেক্টৰখিনি পূজাৰ আগে আগে আমাৰ ধনখিনি মোকলাই দিয়ে 2024 চনৰ যোৱা ফেব্ৰুৱাৰী মাহত এই এছ অ বি ডি স্কিমৰ অসমৰ মাননীয় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাদেৱে তেখেতে আমাৰ কামৰ আধাৰশিলা স্থাপন কৰিছিল আৰু তেখেতৰ অনুগ্ৰহতে আমি আমাৰ কামত অগ্ৰসৰ হৈছিলোঁ যোৱা আঠমাহ ধৰি যেনেকৈ নহওক আমাৰ কামখিনি নিয়াৰিকৈ সম্পন্ন কৰিছিলোঁ আৰু এই ক্ষেত্ৰত কামখিনি সম্পূৰ্ণ হৈ যোৱাৰ পিছতো আমি কিন্তু আজিলৈকে আমাক ধন মোকলাই দিয়া নাই ধুবুৰী নিউঘাটত চাৰি অপহৰণকাৰী আটক ধৃত নাজিৰ সাহাবুল্লাহ আকবৰ আৰু ৰাহুল গৌৰীপুৰৰ ঝালেৰ আলগাৰ এজন যুৱকক কৰিছিল অপহৰণ 19 ছেপ্টেম্বৰত সংঘটিত হৈছিল এই অপহৰণকাণ্ড অপহৰণ কৰি পৰিয়ালক দাবী কৰিছিল মুক্তিপণ 1,60,000 টকা নিদিলে হত্যাৰ ভাবুকি দিছিল পৰিয়ালক আজি মুক্তিপণ দিয়াৰ কথা আছিল অপহৰণকাৰী দলটোক মুক্তিপণ দিবলৈ যাওঁতে ধুবুৰী আৰক্ষী আটক কৰিছে আটাইকে কিন্তু এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই অপহৃত যুৱকজন একবার বলে 1,00,000 টাকা আর একবার পরে 1,50,000 টাকা আবার বলে 1,60,000 টাকা দেওয়া লাগবে দিলে কালা ওরা আর কি দিব আমার ভাতিজাকে কালকার থেকে যোগাযোগ করতে করতে রাত্রে 2টা পর্যন্ত যোগাযোগ হয়েছে দেয় নাই আজকে আবার উনি মানুষ পাঠাচ্ছে যে নিউঘাটে আমার মানুষ যাব যা ওদের ঠান পেমেন্ট করবা ওরা তোমাকে চাঙ্গাটা দিয়ে দেবে যাওয়ার পরে আমি ধুবুরীর আরক্ষী থানায় আসি এসে একবার সহযোগিতাতে যাই যাওয়ার পরে জায়গার পাঠিয়ে দেয় আমাদেরকে নেওয়ার জন্য আর কি মানে আগায় নিয়ে যাবো আর কি ওই আমার ভাতিজার বলে নিয়ে যাবো তখন ওনাদেরকে অ্যারেস্ট করে কত টাকা দেওয়া চাইছিল 1,60,000 টাকা ৰঙাপুৰাৰ লাভজেহাদৰ বলি হ'ল এগৰাকী যুৱতী হিন্দুৰ পৰিচয়েৰে ইছমাইল আলী নামৰ এজনে প্ৰবঞ্চনা যুৱতীক পলুৱাই নি ৰঙাঘৰ আলহী হ'ল ইছমাইল হাতীবাৰী চাহ বাগিচাৰ মুণ্ডা উপাধিৰ যুৱতীৰে এনেধৰণৰ গঢ়িছিল সম্পৰ্ক নিজকে অজয় কৰ্মকাৰ বুলি পৰিচয় দিছিল যুৱকজনে 16 ছেপ্টেম্বৰত যুৱতীগৰাকীক পলুৱাই নিছিল যুৱকজনে তাৰপিছত এই যুৱতীগৰাকীৰ ঘৰত উপস্থিত হ'ল পৰিয়ালবৰ্গ যুৱকজনৰ ঘৰত উপস্থিত হোৱাত ওলাই উৰহি গছৰ উৰ সবিশেষ জনায় এজাহাৰ দাখিল কৰিছে পৰিয়ালে এজাহাৰৰ ভিত্তিত অভিযান চলায় আৰক্ষীয়ে দুই কাটক কৰে বিহাৰৰ সমষ্টিপুৰ ৰেল ষ্টেচনৰ পৰা দুই কাটক কৰা হ'ল বহিৰাজ্য বিক্ৰী কৰাৰ যুৱতীগৰাকীৰ পলুৱাই নিয়াৰ সন্দেহ কৰা হৈছে অজয় কৰ্মকাৰ বুলি পৰিচয় দি পেলাই আমাৰ হিন্দু ঘৰত গৈছিলে আৰু এয়া প্ৰথম নহয় এয়া আমাৰ অসমত বহুত ধৰণৰ চলি আছে আৰু এই লাভ জেহাদ বন্ধ হ'ব লাগে আজি এইখনৰ পৰা আমি সকীয়াই দিছোঁ যে লাভ জেহাদ বন্ধ কৰক নহ'লে আমি বজ্ৰং দলে ইয়াৰ প্ৰত্যুত্তৰ ভয়ংকৰ দিম আৰু আমাৰ ৰঙাপাৰা থানাৰ আৰক্ষী যথেষ্ট সহায় কৰিছে আৰু সঁচাই ভাল লাগিছে অতি কম সময়ত তেখেতক উদ্ধাৰ কৰা সক্ষম হৈছে আৰু আগন্তুক দিনত যাতে তেনেকুৱা যাতে লাভ জেহাদৰ বলি নহয় অলপ আপোনালোকেও অলপ গুৰুত্ব দিব আৰু যিসকল ছোৱালী আছে আমাৰ হিন্দু ছোৱালী গাৰ্জেন যি আছে নগৰ কচুৱা চোৰাং তেল জব্দ 1,500 লিটাৰতকৈ অধিক চোৰাং তেল জব্দ কৰিছে আৰক্ষীয়ে কামপুৰ আৰু কচুৱা আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে চোৰাং তেল আৰক্ষীৰ জালত তেল চুৰিত জড়িত এগৰাকী মহিলা ধৃত মহিলাগৰাকীৰ নাম হৈছে আনোৱাৰা খাতুন আনোৱাৰাক জেল হাজোতলৈ প্ৰেৰণ কৰিছে আৰক্ষীয়ে আমাৰ জনাওঁ যে নগৰ কচুৱা চোৰাং তেল জব্দ কৰা হৈছে 1,500 লিটাৰতকৈ অধিক চোৰাং তেল জব্দ কৰিছে আৰক্ষীয়ে কামপুৰ আৰু কচুৱা আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে চোৰাং তেল আৰক্ষী জালত পৰিছে তেল চুৰিত জড়িত এগৰাকী মহিলা মহিলাগৰাকীৰ নাম হৈছে আনোৱাৰা খাতুন
খবৰ যাম সময় হৈছে এটি বিৰতিৰ।